নমস্কাৰ প্ৰিয় দৰ্শক ইতিবাচকত আমি শেষৰ অনুষ্ঠানলৈ আহিছোঁ শেষৰ অংশলৈ আহিছোঁ লক্ষ্মী নন্দন বৰাৰ লগত আমি কথা পাতি আছোঁ সাহিত্য সম্পৰ্কে কথা পাতি আছোঁ স্বাস্থ্য সম্পৰ্কে কথা পাতি আছোঁ কিন্তু কথা পাতি ভাল লাগিছে তেওঁৰ লগত যে ইমানেই স্বাস্থ্য সচেতন লোক যে 84 বছৰ বয়স পাৰ হোৱাৰ পিছতো লক্ষ্মী নন্দন বৰা ডাঙৰীয়াই এতিয়াও নিয়মিতভাৱে এখন আলোচনী সম্পাদনা কৰি আছে অকল সেয়াই নহয় তেখেতে এতিয়াও সাহিত্য সাধনাৰ লগত জড়িত হৈ আছে আপোনাৰ সাহিত্য সঁচাকৈ আপোনাৰ যি অসমীয়া ভাষা সাহিত্য চৰ্চা তাক আমি অসমীয়া মানুহে গৌৰৱ কৰিব লাগিব আপুনি সৰস্বতী উপাধি লাভ কৰিছে অসম নহয় উত্তৰ পূৰ্বাঞ্চলৰে একমাত্ৰ আপুনি সাহিত্যিক হিচাপে আৰু যিখন গ্ৰন্থৰ কথা আমি পাতি আছোঁ কায়াকল্প আৰু দ্বিতীয় কথা হ'ল আপুনি সাহিত্য একাডেমিও লাভ কৰিছে অন্যান্য বঁটাৰ ক্ষেত্ৰতো আপুনি অসমক ভাৰতৰ ভিতৰতে আপুনি উজ্বলাবলৈ চেষ্টা কৰিছে মোৰ প্ৰশ্নটো হ'ল যে আপুনি কেতিয়াবা বঁটা লাভ কৰিবৰ কাৰণে বা এনেকুৱা ধৰণৰ স্বীকৃতি লাভ কৰিবৰ কাৰণে সাহিত্য চৰ্চা কৰিছিল নেকি নহয় মই এই বঁটা লাভ কৰাৰ সময়তে আপোনালোকৰ মানুহে এনেকৈ সুধিবলৈ মই এটা কথা কওঁ চাওক এই যে এই মানুহবিলাক সাহিত্যৰ সৃষ্টিটোহে তাতকৈ ডাঙৰ বস্তু এতিয়া ধৰক মই এখন ইউনিভাৰ্চিটিৰ অধ্যাপক আছিলোঁ সেইবিলাক মনে পাহৰি গ'ল মই এটা আনে নপঢ়া বিষয় এটা মই পি এইচ ডি সেইবিলাকো পাহৰি গ'ল আৰু এটা পাৱাৰফুল এটা চাকৰি পলিউশ্যন কণ্ট্ৰলৰ চেয়াৰমেন সেইবোৰ পাহৰি গ'ল আৰু অসম সাহিত্য সভাৰ সভাপতি আছিলোঁ বুলি মই নিজেই পাহৰি গ'লোঁ আজি 12-14 বছৰ হৈ গ'ল কথাটো হৈছে কি আমি এতিয়াও মই লিখোঁ এতিয়াও মই লিখোঁ কিয় মানে সৃষ্টিশীল সাহিত্য সৃষ্টি কৰাৰ পাছত যিটো যিটো সন্তুষ্টি হয় সেই সন্তুষ্টিটোহে ডাঙৰ বস্তু মই এতিয়া যদি গল্প লিখিছোঁ গল্প লিখিছোঁ গল্প লেখাৰ পাঁচদিনে দুদিনমান যিটো মোৰ মন যিটো মনটো ভাল লাগি থাকে চাফা হ'লেতো বেলেগ কথা চাফা হোৱাৰ আগতে মোৰ যিটো যিটো ভাল সেই সন্তুষ্টিৰ কাৰণে লিখোঁ হা যেনে এইবাৰ গুৰি সেইকাৰণে মই এইটো প্ৰবন্ধটো মনত দেখোঁ হৃদয় সামাৰি সেই গল্পটো মাজুলীৰ ওপৰত লৈ সেই গল্পটো পঢ়ি ইমানেই ভাল লাগিলে মই ইমান শুনিব মই সেই ছেটিছফেকশ্যনটো ডাঙৰ বস্তু সেইটো তেনেকুৱা সৰস্বতী সন্মান বা হেৰিয়াতকৈ বহুত ওপৰৰ বস্তু নাই সেইটো কাৰণে খুব ডাঙৰ কথা কৈছে সেইটো সেইটো ডাঙৰ কথা আৰু বাৰু চাওক আপুনি ধৰক মই জীয়াই আছোঁ বা আৰু 10 বছৰ 15 বছৰ এই যে মই আমি যে এইবিলাক পুৰস্কাৰ পাইছোঁ এইবিলাকতো পাহৰি যাব মানুহে কিন্তু গল্পহে থাকিব যে মোৰ দেখা গল্পৰ উপন্যাসকেইটাই থাকিব হয় নহয় এটাতকৈ ডাঙৰ কথা কি যেতিয়া মোৰ হাতত টকা পইচা নাছিল তেতিয়া চিগাৰেট খাইছিলোঁ না এক পেকেট চিগাৰেট খাবলৈ যেতিয়া পইচা নাছিল এডাল চিগাৰেট কিনো চাইকেল মাৰি যায় এই জেগাবিলাক ঘূৰি ফুৰোঁ সাধাৰণ মানুহৰ লগত সম্পৰ্ক এই যোৰহাটৰ এই বাহেক গাঁও ৰৰৈয়া এইফালে কেনুগুৰি তেনুগুৰি এইবিলাক ঘূৰি ফুৰোঁ সেই সময়ত যে সাধাৰণ মানুহৰ লগত যিটো সম্পৰ্ক সেই সম্পৰ্ক থকাৰ কাৰণেতো মই গংগা চিলনী পাখিৰ নিচিনা উপন্যাস লিখিব পাৰিলোঁ সম্পৰ্ক থকাৰ কাৰণে মই ধৰক প্ৰেমদা পোহাৰীৰ নিচিনা গল্প বা সখাদামৰ নিচিনা গল্প লিখিছোঁ মই যদি মোৰ সাহিত্য যদি ভৱিষ্যতে জীয়াই থাকে সেই গংগা চিলনী পাখি বা সখাদামৰ কাৰণে হ'ব কিন্তু কায়াকল্প বা পাতাল ভৈৰৱীৰ কাৰণে নহ'ব পাৰে আপুনি ইমান মহান কথা এটা কৈছে যিটো আমাৰ নতুন চাম কোনোবাই কৈছে আপুনি আপুনি বিজ্ঞানৰ মানুহ হৈ আপোনাৰ অসুবিধা হয় নেকি অসুবিধা মোৰ নহয় কিয় কাৰণ আপোনাৰ এইবিলাক সৃষ্টি কৰিবৰ কাৰণেতো মই বিদগ্ধ পণ্ডিত হ'বৰ কোনো দৰকাৰ নাই আটাইতকৈ ডাঙৰ কথাটো মানুহৰ লগত মোৰ যিটো পৰিচয় মানুহৰ লগত পৰিচয়হে খাপচিতকৈ হয় বংগদেশত বঙালী ভাষাত দিগ্বিজয়ী বহুত সাহিত্যিক আছে তেওঁলোকৰ শিক্ষাগত অৰ্হতা মেট্ৰিক পাছো নহয় কোনোবা মেট্ৰিক পাছ এজন হৈছে সমৰেশ বোস আব্দুল জব্বৰ সেইকাৰণে সেইকাৰণে মই কেতিয়াও ভাবিছোঁ মই যদি বিশ্ববিদ্যালয়ৰ অধ্যাপক নহ'লোহেঁতেন আৰু মোৰ বৰ্তমান যিটো জীৱন এই আৰামদায়ক যদি জীৱন নহ'লহেঁতেন অধ্যাপক হিচাপে মই হয়তো যদি আজি সাধাৰণ কিবা এটা হৈ থাকিলোহেঁতেন মই ইয়াতকৈ ভাল কিবা বেছি সৃষ্টি কৰিব পাৰিলোহেঁতেন যেন লাগে সেইকাৰণে মই এজন জনপ্ৰিয় লিখক হ'ব পাৰোঁ কিন্তু এতিয়া মোৰ সন্দেহ হয় মই এটা মহান লিখক নহয় কিজানি কাৰণ সাধাৰণ মানুহৰ যিটো ধমনীৰ স্পন্দন সেই ধমনীৰ স্পন্দনটো মই এতিয়াও ধৰিব পাৰিছোঁ নাই মোৰ এটা সন্দেহ হয় আপোনাৰ এই কথাটোৱে এই কথাটো এনেকুৱা লাগে যেন আপুনি আৰু নতুন সৃষ্টি কিবা কৰিবলৈ গৈ আছে মোৰ তেনেকুৱা ধৰণৰ অনুভৱ এটা হৈছে যে সঁচাকৈ ক'ব গ'লে আপুনি তেনেকুৱা পৰিকল্পনা কিবা কৰিছে নেকি এনেকুৱা লাগিছে যেন আপুনি আৰু কিবা এটা বিচাৰি ফুৰিছে যে আচল সাহিত্য আপুনি যেন ক'তো আপোনাৰ সন্তুষ্টি নাই
এনেকুৱা লাগিছে যেন আপুনি এটা নতুন সৃষ্টিৰ দিশত গৈ আছে এটো লাকৰ বলত মানে বলৰ বলত কিছুমান ঘটনা কিছুমান মগজত আহি নহয় সাম কেৰেক্টাৰ্ছ এণ্ড ষ্টৰিজ ক্ৰাউড মাই মাইণ্ড তেতিয়া দেখিবলৈ বাধ্য হওঁ তেনেকুৱা এটা হৈ আছে এতিয়া এটা চলি আছে আৰু কিবা নিশ্চয় আমি খুব সোনকালেই ভাল খবৰ এটা পাম আপোনাৰ 30খনমান উপন্যাস আছে তাৰো আপোনাৰ শ শ আপোনাৰ গল্প আছে আপোনাৰ এনেকুৱা আপোনাৰ হয় নেকি যে এইখন লিখি মোৰ ভাল লাগিছিলে বা এইখন লিখিবলৈ আৰু কিবা সেইটো মানে প্ৰত্যেকে কথা আছে মই এটা কথা কওঁ যে আই এম নট ৰিপিটিং মাইচেল্ফ মই গল্পবিলাকৰ গোটেইবিলাকৰ কাহিনী চাহিনী মোৰ মনত নাই হয়তো একুৰিমান গল্প কিবা কিবি মনত আছে উপন্যাসৰ কাহিনী বা কথাবিলাকতো মনত আছে পেঠা কয় এতিয়া কথাটো হ'ল কি মই কোনোখন উপন্যাসত হেৰিয়াত মই মানে মই পুনৰাবৃত্তি কৰা নাই হয় ধৰক মই প্ৰথম ভাগত যিটো গাঁৱৰ উপন্যাস লিখিছিলোঁ গংগা চিলনী পাখি চাহজুৰি পোহৰত তাৰপাছতে আকৌ পাতল ভৰিবলৈ সেই লগত পাতল ভৰিবলৈ কোনো সম্পৰ্ক নাই কিন্তু বহুত লিখকৰ লিংক থাকে ট্ৰিলজি বুলি কৈছে এটা বেলেগ থিম এটা বেলেগ থিম শংকৰদেৱ মাধৱদেৱ বুলি আহিলোঁ এটা বেলেগ থিমত আহিলোঁ হয় আৰু শংকৰদেৱ লিখাৰ পিছত মাধৱদেৱ কিয় লিখিলোঁ ক'ব পাৰেনে শংকৰদেৱ মাধৱদেৱ যদি অভিন্ন আত্মা বুলি ভাবিলেও মাধৱদেৱ কিন্তু সম্পূৰ্ণ বেলেগ মানুহ দৰ্শনৰ মানুহ আছিলে দৰ্শনৰ নহয় মানুহ হিচাপে বেলেগ আছিল হয় দৰ্শন একেই আছিলোতো শংকৰদেৱে বিয়া পতা বিয়া পাতি সংসাৰী মানুহ নাছিল একদম বৈৰাগী মানুহ আছিল হা কিন্তু মাধৱদেৱে বিয়া নাপতা চতো সংসাৰী মানুহবিলাকৰ নিচিনা বিষয় বুদ্ধি তেওঁৰ হা শংকৰদেৱে অংকীয়া নাট লিখিছিলে কিন্তু মাধৱদেৱে একদম ওলোটা এটা বস্তু লিখে ঝুমুৰা বুলি এটা লিখিলে হা আৰু কীৰ্তনখন যেনেকুৱা তাতকৈ একদম বেলেগ ধৰণৰ কিতাপ হ'ল নামঘোষা হা সেইকাৰণে শংকৰদেৱে যেতিয়া মাধৱদেৱক ক'লে বহা বৌ তোমাৰ হেৰি এনে বিয়াৰ কথা সুধিলে যে গড় নমৰাকৈ তুমি গড় মাৰি পেলাই তুমি যুদ্ধ কৰা তেতিয়া কৈছে গড় নমৰাজন হেৰি এতিয়া শংকৰদেৱ ইমানেই ইমপ্ৰেছড হ'ল এই তোমাক আগতে লগ পোৱাহেঁতেন ময়ো বিয়া নাপাতিলেহেঁতেন এনেকুৱা তুমিজন একে বেলেগ মানুহ নহয় এইকাৰণে মই মাধৱদেৱৰ উপন্যাসখন লিখি পেলাই মই বৰ ভাল পালোঁ শংকৰদেৱে নিজৰ জীয়েকক মাধৱদেৱলৈ বিয়া দিবলৈ খুব চেষ্টা কৰিছিল তেওঁৰ চেষ্টা মানে তেওঁৰ পত্নীৰ প্ৰৰোচনা তেওঁ নিজে একো ভবাই নাছিল পত্নীয়ে কালিন্দীয়ে কয় যে কৈ চাবাচোন প্ৰথমে কৈ যাওঁতেই হেৰি হৈ গ'ল হয় আমি প্ৰসংগক্ৰমে আহিছে কাৰণে আলোচনা কৰিছোঁ যে আমি ইমান শংকৰদেৱৰ নিচিনা এজন আমাৰ গুৰু থকাৰ পিছত ইমান সৰ্বধৰ্মক তেওঁ সন্মান জনাইছিলে তাৰ পিছত যেন আমি সংকীৰ্ণ হৈহে গৈছোঁ এতিয়া দেৱ দেৱী নামত বা পূজা পাতলৰ নামত ক'ৰবাত ডাইনী হৈছে কিবা হৈছে অন্ধ ডাঙৰ কথা হয় কি বপ্ৰিয় সত্য মই হেৰি গড়মূৰ সত্ৰৰ আগৰজন হয় 1961 চনত তেখেত ঢুকাইছে পীতাম্বৰ দেৱগোস্বামী তেওঁৰ পৰা তেওঁ নভেল লিখিছোঁ নাই সেই সব্যসাচী বুলি তেওঁ কৈছে বোলে আমি শংকৰদেৱৰ পৰা আমি আঁতৰি আহিছোঁ নহয় মানুহবিলাক সেই যে শংকৰদেৱৰ নাতিৰ দিনতেই মানে এই চাৰিটা সংহতিৰ সৃষ্টি হ'ল তেতিয়াৰ পৰাই গোটেই বিভাজন আৰম্ভ হৈ গ'ল হয় আৰু তেওঁ কৈছে যে শংকৰদেৱৰ ধৰ্মৰ পৰা আটাইতকৈ ডাঙৰ বিচ্ছিতি হৈছে সত্ৰবিলাকে এনেকুৱাবিলাক কথা আছে কথাবিলাক আছে আৰু শংকৰদেৱৰ ওপৰত যিটো প্ৰচাৰ সেই প্ৰচাৰটো আৰু তীব্ৰ হোৱা উচিত আছিল তীব্ৰ হওঁতে শংকৰদেৱৰ বিষয়ে এতিয়াওতো অসমৰ বাহিৰৰ মানুহবিলাকে নাজানে উৰিয়া মানুহখিনিৰ বাহিৰে উৰিয়া মানুহখিনিৰ বাহিৰে নাজানে হয় নতুন ধৰ্মৰ ওপৰত যিবিলাক ইংৰাজী ভাষাত কিতাপ ওলাইছে তাততো শংকৰদেৱৰ নাম নাই সেইকাৰণে আমাৰ যিখন প্ৰচাৰ শংকৰদেৱ সম্বন্ধে প্ৰচাৰ মানে এইটো তেনেকৈ হোৱা নাই গতিকে চৈতন্যদেৱৰ ওপৰত ইমানেই প্ৰচাৰ এই ইস্কন বোলা যিটো সংগঠন পৃথিৱীৰ চব জেগাত আছে শংকৰদেৱৰ উপন্যাসৰ লেখাৰ মোৰ মূল উদ্দেশ্য আছিল এইটোৱেই অন্য উপন্যাস লিখি মই বেছি ভাল পাওঁ এইটো যে শংকৰদেৱে উপন্যাস লিখিলে অন্তৰ এই আমাৰ ডেকা ল'ৰা ছোৱালীবিলাকে পঢ়িব সেইটো মেইন কথা সেইটোৱে কথা শংকৰদেৱৰ ওপৰত প্ৰচাৰ আৰু হ'ব লাগিছে আৰু ডিষ্টিংক্টিভ ফিচাৰ যিটো তাৰ ওপৰততো জোৰ দিয়া নাই আনবিলাক ধৰ্মগুৰুতকৈ বৈষ্ণৱ ধৰ্মৰ আনবিলাক গুৰুতকৈ শংকৰদেৱৰ কি পাৰ্থক্য এই সময়তো ডিষ্টিংক্টলি কোনো হেৰি কৰা নাই আৰু মই চৰিত্ৰ পুথিবিলাক বহি পেলাই হতাশ হৈছোঁ চৰিত্ৰ পুথিবিলাক বহি পেলাই শংকৰদেৱ যেন বুজা নাই মই নিজে যিটো শংকৰদেৱ বুলি ভাবিছোঁ সেইজনে উপন্যাসত মানে দাঙি ধৰিছোঁ সেইকাৰণে চন্দ্ৰপ্ৰসাদ শইকীয়াই ক'লে তুমি সাজি কথা কথা সাজি কোৱা কথাবিলাক শংকৰদেৱ হওঁতে মানুহে পাছত বিশ্বাস কৰিব কিন্তু বিশ্বাস চন্দ্ৰপ্ৰসাদ শইকীয়াই কৈছিল কিন্তু আপুনি যা কৰি নাহিকে মানে 150 পৃষ্ঠা পূৰা সাজি লেখা সেইটো সঁচা বুলি ভাবিছোঁ
কিন্তু সাজি লিখিলেও আপুনি নিশ্চয় তাৰ জুমুঠিটো আপুনি শংকৰদেৱ এনেকুৱাই হ'ব, এনেকুৱাই হ'ব মানে শংকৰদেৱজন এনেকুৱাই হ'ব সৰু কালৰ শংকৰদেৱ। আমাৰ সময় খুব কম, মই আপোনাৰ ব্যক্তিগত জীৱনৰ দুই এটা কথা আমি জানিব লাগিব যে আপুনি এতিয়া আপোনাৰ পৰিকল্পনা কি কি কৰিব বিচাৰিছে? এতিয়া মই নতুন লিখক কিছুমান সৃষ্টি কৰিবৰ কাৰণে মানে যিমানবিলাক গল্প চল্প আহে গোটেইবিলাক কষ্ট কৰি পঢ়োঁ, কিন্তু কবিতা বৰ ভাল আহে দেই, কবিতাৰ কাৰণে মোৰ কষ্ট হোৱা নাই, সেইটো এটা চেষ্টা নতুন লিখকসকল। গল্প আৰু উপন্যাসৰ ক্ষেত্ৰত উপন্যাসক এগৰাকী মানে ভাল লাগে, এইটোৱে চেষ্টা কৰিছোঁ মই এতিয়া মানে এই যে আৰু এখন উপন্যাসৰ কথা ভাবিছোঁ, এই উপন্যাসখন ৰোমান্টিক হ'ব, এইটো সমাজৰ লগত বৰ সম্পৰ্ক নহয়, অলপ মানে হেৰি থকা, বহুত হেৰি থকা নহয় এটা ফিলচফি, ভাত টাইপ ফিলচফি মানে নতুন জেনেৰেশ্যনটো কি ফিলচফিৰ ওপৰত চলিছে এই বিষয়ে, এই বিষয়ে মই মই উপন্যাস হিচাপে মোৰ যথেষ্ট খবৰ আছে হাতত, মই লিখিব খুজিছোঁ এই তেনেকুৱা এটা ভাবি। খুব ভাল খবৰ, নিশ্চয় এটা খুব ভাল খবৰ, ভাল খবৰ হয়, কিন্তু মোৰ বৰ্তমান বহুত সময় নষ্ট হয় কিছুমান কাৰণে ক'ব পাৰি, মানুহে অলপ জনাজাত হ'লে কিবা এটা ডাঙৰ শাস্তিৰ কথা বুজিছেনে, কিন্তু আপোনাৰ এটা খুব ভাল কথা যে আপুনি মানুহৰ পৰা দূৰত আপুনি নাথাকে, মানুহে বিচাৰিলে আপুনি দিগদাৰ আছে, তথাপি দিগদাৰ আছে, মানুহে চিনি পালে বহুত অসুবিধা গল্প আৰু উপন্যাস মানুহক, টিভিৰ কভাৰেজ হোৱাৰ পাছত বাটে পথে যে মানুহে চিনি পায় এইটো আমাৰ কাৰণে অসুবিধা, বুজিছেনে, বাটে পথে যে মানুহে আমাক অসুবিধা কথা পাতিব বিচাৰে, সময় ল'ব বিচাৰে, মানুহে এটা লেভেললৈ গ'লে আমি এতিয়া আমাৰ লেভেলত এটা ছাকচেছফুল মানুহবিলাক লগ পাওঁ, কিন্তু ছাকচেছফুল মানুহৰ পৰা কোনো গল্প উপন্যাস হ'ব নোৱাৰে, হয় নহয়, সেই এটা আমাৰ অসুবিধা, সেইকাৰণে হয় নহয়, হয় এইবিলাক অসুবিধা আছে, তথাপি মাজে তথাপি মানে এতিয়াও ধৰক যিটো সৃষ্টিশীল যিটো শক্তি সেই গোষ্ঠীটো বয়সে নুমাব পৰা নাই যেন লাগে মোৰ এতিয়া, নিশ্চয় নুমাব নোৱাৰিব বুলিও আমি আশা কৰিছোঁ, আপোনাৰ বহুদিন কাম, বহুত কাম কৰিব লগা আছে অসমৰ কাৰণে আৰু দীঘলীয়া জীৱন আপুনি যাপন কৰিব লগা আছে। মোৰ শেষ কৰিব লাগিছোঁ শেষ প্ৰশ্নটো হ'ল যে অসমীয়া ভাষা সাহিত্যৰ ক্ষেত্ৰত সংকট অহা বুলি আমি কৈ থাকোঁ যে সঁচাকৈ নতুন প্ৰজন্মৰ মানুহে অসমীয়া ভাষা সাহিত্য চৰ্চা কৰিবলৈ এৰি দিব বুলি আপোনাৰ আশংকাবোধ হয় নেকি? মোৰ আশংকাবোধ হয়, একেবাৰে সঁচাই দুখো লাগে, কাৰণ আজি মই 10 বছৰ আগৰ পৰাই দেখিলোঁ মেনাস্কিপবিলাক, এতিয়া যিবিলাক মানে আহে লিখিবলৈ প্ৰায় বানান চানান ভুল গোটেই গোটেই, তাৰোপৰি ধৰক যিটো মান আছিল ক্ৰিয়েটিভ সাহিত্যৰ সৃষ্টিশীল সাহিত্য, সেই মানটোতো তেনেকৈ নাই যেন লাগে, কমি আৰু জীৱনৰ লগত পৰিচয়টো কম যেন লাগে, আৰু অসমীয়া ভাষা মানে বহুত মানুহে ভুলকৈ লিখে, আৰু এবিধ বৰ বিচক্ষণ মানুহেতো অসমীয়া নপঢ়া হৈছে, অসমীয়া নেলেখা হৈছে, এটা বিচক্ষণ কিছুমান মানুহ ছায়েন্স এণ্ড টেকন'লজি গুচি গ'ল, ছায়েন্স এণ্ড টেকন'লজি এই গোটেই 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 বৰ্তমান যিটো ভাষা সাহিত্যৰ যিটো চৰ্চা এই চৰ্চাটো যথেষ্ট গতানুগতিক গতানুগতিক, আৰু আমাৰ যিটো বৌদ্ধিক যিটো জীৱন সেই বৌদ্ধিক জীৱনতো মানে অলপ অৱক্ষয় ঘটিছে যেন লাগে, তেতিয়া আমি বহুত অকলশৰীয়া নিৰ্ভৰ কৰোঁ, অকলশৰীয়া যেন অনুভৱ কৰোঁ, হয় যেই নহওক নলমাৰি গজালি ওলাবই, নলমৰিলে গজালি ওলাবই, এতিয়া মই এই হঠাৎ কৈ দিব পাৰোঁ যে মোৰ এই গৰিয়সী সম্পাদনা 1909 চনৰ পৰা যিটো সম্পাদনা মই সেইদৰে মই নিজে ক্ৰিয়েট কৰিছোঁ, তেওঁ 8 বা 9 জন শক্তিশালী গদ্য লেখক, সত্য গদ্য শক্তিশালী সফল হৈছে, আপুনি সফল হৈছে, মই এতিয়া অলপতে আকাশ জাল বুলি এখন হেৰি গল্প সংগ্ৰহালয় পঢ়িলোঁ, হা দুটা গল্প পঢ়িলোঁ, দুটা গল্প অসামান্য গল্প, কিন্তু তেওঁৰ কথা কোনেও নাজানে, নন্দিতা দেৱী, ডাক্টৰ নন্দিতা দেৱী, সেইদৰে মই আৰু দহ বাৰজনৰ নাম কৰিছোঁ, সেইফালৰ পৰা আশাবাদী। ধন্যবাদ জনাইছোঁ লক্ষ্মীনন্দন বৰা ডাঙৰীয়া, আপোনাৰ লগত বহু কথা পাতিবলৈ মোৰ থাকি গ'ল, ইতিবাচকৰ আমাৰ প্ৰিয় দৰ্শকসকলেও নিশ্চয় আপোনাৰ পৰা বহু কথা পাতিবলৈ শুনিবলৈ আগ্ৰহ আছিলে বা আপোনাৰ বিষয়ে জানিবৰ কাৰণে আগ্ৰহ আছিলে, পুনৰ আমি নিশ্চয় এদিন কথা পাতিব লাগিব, ইমানখিনি সময় আপুনি আমাক দিয়াৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ, আপোনাৰ সুস্বাস্থ্য কামনা কৰিছোঁ, সুদীৰ্ঘ জীৱন আপুনি যাপন কৰক তাকে কামনা কৰিছোঁ, আৰু আপুনি কোৱাৰ দৰে নল মাৰি গজালি হওক অসমীয়া ভাষা সাহিত্যৰ উন্নতি হওক তাকে কামনা কৰি আজি ইতিবাচক ইমানতে সামৰণি মাৰিছোঁ, ধন্যবাদ, হ'ব, ধন্যবাদ আপোনালোকে, ধন্যবাদ।